আপোনালোকৰ আগত বাটাৰ পনীৰ মছলা বনাই দেখুৱাম। তাত মই 2টা পিঁয়াজ লৈছোঁ, জিৰা অকণমান লৈছোঁ, 3টা জলকীয়া, বিলাহী 4টা লৈছোঁ, গৰম মছলা অকণমান লৈছোঁ, 2টা শুকান জলকীয়া আৰু জালুক অকণমান লৈছোঁ, এইটো কাজু লৈছোঁ আৰু 2টা তেজপাত লৈছোঁ। এতিয়া পনীৰখিনি গৰম পানীত এনেদৰে 15 মিনিট সময়ৰ কাৰণে তিয়াই থৈ দিম। বিলাহী, পিঁয়াজ আৰু আদা নহৰুখিনি এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া তেলখিনি গৰম হৈছে, ইয়াতে জিৰা অকণমান দি লৈছোঁ আৰু শুকান জলকীয়া 2টা আৰু তেজপাত 2টা। আৰু তেলখিনিত এতিয়া গৰম মছলা অকণমান দি লৈছোঁ আৰু কাটি থোৱা পিঁয়াজখিনি এনেদৰে দি ল'ম। আৰু লগতে আদা নহৰুখিনিও দি লৈছোঁ। এতিয়া অলপ সময়ৰ কাৰণে এনেদৰে পিঁয়াজখিনি ভাজি ল'ম। আৰু পিঁয়াজখিনিৰ লগত কাটি থোৱা বিলাহীখিনি দি দিছোঁ। বিলাহী আৰু পিঁয়াজখিনি সিজি যোৱাৰ কাৰণে অকণমান নিমখ দি লৈছোঁ ইয়াতে। আৰু কেঁচা জলকীয়া দি দিছোঁ 3টা। আৰু একেলগে কাজুখিনি দি লৈছোঁ ইয়াতে। এতিয়া এইখিনি ভালদৰে ভাজি লোৱাৰ পিছত পানী অকণমান দি ল'ম। ঢাকনিখন গুচাই কিনে মই ইয়াতে ৰেড চিলি অকণমান দি ল'ম। এতিয়া গোটেইখিনি বস্তু ভালদৰে ভজা হৈ গৈছে। তাত মই এতিয়া কাটি থোৱা ধনিয়াখিনি দি দিম আৰু অলপ সময় ভালদৰে লৰাই দি কিনে ঢাকনিখন দি দিছোঁ আৰু গেছটো অফ কৰি দিম। আৰু অকণমান পানী দি লৈছোঁ ইয়াতে। এইখিনি এতিয়া ভালদৰে ঠাণ্ডা হৈ যোৱাৰ পিছত মই মিক্সিত পেষ্ট বনাই ল'ম। এতিয়া আকৌ কেৰাহীটো পাতি লৈছোঁ আৰু তাত 1 চামুচ তেল দি দিছোঁ আৰু লগতে বাটাৰ 1 চামুচ দি লৈছোঁ আৰু অকণমান চেনিও দি লৈছোঁ কালাৰটো ভাল হোৱাৰ কাৰণে আৰু হালধি অকণমান আৰু লগতে ৰেড চিলিও দি লৈছোঁ। আৰু এতিয়া এইখিনি ভালদৰে লৰাই লৈছোঁ আৰু তাত বনাই থোৱা পেষ্টখিনি দি দিছোঁ। আৰু এইখিনি ভালদৰে ভাজি ল'ম এতিয়া আৰু তাত মই ঢাকনিখন অকণমান সময়ৰ কাৰণে দি দিম। এয়া চাওক হৈয়ে গৈছে। ঢাকনিখন গুচাই লৈ কিনে মই এতিয়া পনীৰ কেইপিচ দি ল'ম গৰম পানীত তিয়াই থোৱা। তাত মই কাটি থোৱা কেঁচা ধনিয়া অকণমান দি দিছোঁ।
চাওক হৈ গ'ল মোৰ বাটাৰ পনীৰ মছলা